17 ছেপ্টেম্বৰৰ পৰা চৰাইদেউ জিলাত কোভিড-19ৰ দ্বিতীয় পালি টীকাকৰণ আৰম্ভ হ'ব। চৰাইদেউ জিলা উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত 17 ছেপ্টেম্বৰৰ পৰা জিলাখনত কোভিড-19ৰ দ্বিতীয় পালি টীকাকৰণ আৰম্ভ কৰা সম্পৰ্কে আজি জিলা উপায়ুক্ত বিনীতা পেগৰ পৰিহিতত এখন বৈঠক অনুষ্ঠিত হয়। জিলাখনৰ চাহ বাগিচাসমূহৰ পৰিচালক বি ডি এ চক্ৰ বিষয়া আৰক্ষী বিষয়া আৰু শ্ৰম বিষয়াসকলৰ উপস্থিতিত অনুষ্ঠিত হোৱা বৈঠকত যোৱা 21-22 আৰু 23 জুন তাৰিখে জিলাখনৰ বিভিন্ন স্বাস্থ্যকেন্দ্ৰসমূহত যিসকল ব্যক্তিয়ে প্ৰথম পালি টীকাকৰণ গ্ৰহণ কৰিছিল সেইসকল ব্যক্তিয়ে অহা 17 ছেপ্টেম্বৰ তাৰিখে জিলাখনৰ বিভিন্ন টীকাকৰণ কেন্দ্ৰসমূহত দ্বিতীয় পালি টীকাকৰণৰ গ্ৰহণ কৰিবলৈ আহ্বান জনাৰ উপৰিও বৰ্তমানলৈ যিসকল ব্যক্তিয়ে এটাও টীকাকৰণ কৰা নাই সেইসকল ব্যক্তিকো প্ৰথম পালি টীকাকৰণ কৰিবলৈ বৈঠকত আলোচনা কৰা হয়। টীকাকৰণৰ ক্ষেত্ৰত চাহ বাগিচাসমূহৰ পৰিচালক বি ডি অ' চক্ৰ বিষয়া গাঁওবুঢ়া আৰু আৰক্ষী বিষয়াসকলক সম্পূৰ্ণ সহযোগ কৰিবলৈ বৈঠকত আহ্বান জনোৱা হয়। জিলাখনত যাতে কোনো ব্যক্তি টীকাকৰণৰ পৰা বাদ পৰি নাযায় সেইটো নিশ্চিত কৰিবলৈ উপায়ুক্তগৰাকীয়ে সকলোকে আহ্বান জনায়। বৈঠকত অতিৰিক্ত উপায়ুক্তদ্বয় ক্ৰমে মৌচুমী চেতিয়া, জিমলি শইকীয়া, কাকতি আৰু আৰক্ষী বিষয়াসকল উপস্থিত আছিল।